নমস্কাৰ মই ময়ুৰী দত্ত এটি সৰু কথা জনাবলৈ আপোনালোকৰ আগত এই ভিডিঅ'টি প্ৰস্তুত কৰিলোঁ সেয়া হৈছে যোৱাকালিৰ পৰা বহুতে ফোন কৰিছে মেছেজেছ কৰিছে যে ছ'চিয়েল মিডিয়াত ইতিমধ্যে গম পাইছে যে মোৰ ব্যক্তিগত ফটোগ্ৰাফাৰ কুলদীপ ডেকা সকলোৱে জানে মোৰ মৰমৰ ভাইটি বুলি নলবাৰীৰ ল'ৰা আৰু তেখেতে বিগত তিনি মাহমানৰ পৰা মোৰ হোৱাটছআপ ইনষ্টাগ্ৰাম ফেচবুক এক্সেস কৰি ৰাখিছিলে নিজৰ মোবাইলৰ লগত মোৰ যিখিনি মোলৈ মেছেজ আহে বা যেনেকুৱা ধৰণৰ মোলৈ কলছ আহে গোটেইখিনি তেওঁ তাতো গৈছিল সেইটো ডাঙৰ কথা নহয় মোক কোনে ফোন কৰিছে কোনে মেছেজ কৰিছে সেইটো ডাঙৰ কথা নহয় ডাঙৰ কথা হ'ল যে ইমান ডাঙৰ বিশ্বাসঘতা তেখে বিশ্বাসঘাতকতা তেখেতে কিয় কৰিলে সেয়া বাৰু নাজানো কিন্তু এই গোটেইখিনি কথা গম পোৱাৰ পাছত মই আইনৰ সহায় ল'লোঁ আৰু আইনে খুব ধুনীয়াকৈ সহযোগিতা আগবঢ়ালে যিহেতু খুব সৰু ল'ৰা কুলদীপ ডেকা নলবাৰীৰ ল'ৰা আৰু ছ'চিয়েল মিডিয়াৰ জৰিয়তে তেখেতৰ লগত মোৰ পৰিচয় হৈছিল আৰু বহুবাৰ মেছেজ কৰাৰ পাছত যে বা মই আপোনাৰ লগত থাকিব বিচাৰোঁ আপোনাৰ লগত ফটোগ্ৰাফী কৰিব বিচাৰোঁ শিকিব বিচাৰোঁ তেনেকৈ কোৱাৰ পাছত মই তেখেতক সুযোগ দিছিলোঁ আৰু মোৰ বৰ ডাঙৰ ভুল হ'ল তেখেতক বিশ্বাস কৰিলোঁ আৰু ফটো এডিট কৰে ফটোগ্ৰাফী কৰে কিছুমান ক্ষেত্ৰত মোবাইল তেখেতৰ হাতত দিব লগা হয় আৰু এতিয়াতো এনেকুৱা হৈছিল আমাৰ ঘৰখনত যে মই ৰাতিপুৱা শুই উঠি কি খাওঁ বা মোৰ ফোনটোত মই কাৰ লগত কথা পাতোঁ কি ধৰণৰ কথা পাতোঁ এভ্ৰিথিং তেখেতে জানিছিল সকলোখিনি তেখেতে জানিছিল কুলদীপ নিজৰ ভাইটিতকৈও বেছি মৰম কৰিছিলোঁ বৰ ডাঙৰ বিশ্বাসঘাত কথা কৰিলে আমাৰ লগত কিন্তু কিয় কৰিলে তাতকৈ ডাঙৰ কথা কৰাটোৱে আচলতে অপৰাধ খুব দুখ লাগিছে বেছি নকওঁ বেছি কৈতো লাভ নাই এতিয়া সৰু ল'ৰা ভৱিষ্যত উজ্জ্বল আছে আৰু বহুত বেছি মই কিবা ডাঙৰ ষ্টেপ লোৱা নাই কাৰণ ভৱিষ্যত আছে সৰু ল'ৰা মাফ কৰি দিছোঁ কিন্তু আপোনালোকক এটি কথা জনাওঁ যে কেতিয়াও মানে কেতিয়াও কাকো মানে সহজতে বিশ্বাস নকৰিব মোৰ যিটো ভুল হ'ল আপোনালোকে কেতিয়াও নকৰিব কাৰণ আজি মোৰ সৈতে হৈছে কাইলৈ আপোনালোকৰ লগতো হ'ব কাৰণ যিটো ল'ৰাই ফটোগ্ৰাফী কৰাৰ পাছত প্ৰগ্ৰেমত যেতিয়া আমি পে'মেণ্ট কৰোঁ মিউজিচিয়ানক বা আমাৰ টীম মেম্বাৰক তেতিয়া কেতিয়াবা মৰমতে তিনিশ চাৰিশ টকা বা পাঁচশ টকা বঢ়াই দিয়া হয় আৰু তেনেকৈ বঢ়াই দিলে সি মোক জি পে' কৰি ঘূৰাই দিয়ে ল'ৰাটোৱে যে বা মোক কিয় বেছি পইচা দিছে মই এইটোহে পাওঁ আপোনাৰ পৰা মোক বেছিকৈ নিদিবচোন এনেকৈ কয় আজি সেই ল'ৰাটোৱে আজি তিনি মাহৰ পৰা ফেচবুক ইনষ্টাগ্ৰাম মোৰ হোৱাটছআপ পৰ্যন্ত যে সি এক্সেছ কৰি ৰাখিব পাৰিব বুলি ভবাই নাছিলোঁ সোতৰ বছৰীয়া ল'ৰা ল'ৰা মাইনৰ ই সৰু ল'ৰা কিন্তু ইমান সৰু ল'ৰাটোৱে ইমান ডাঙৰ যে অপৰাধ কৰিব ভবা নাছিলোঁ কিন্তু মাফ কৰি দিছোঁ তেখেতক উজ্জ্বল ভৱিষ্যত আছে আশা ৰাখিছোঁ ভৱিষ্যতে এনেকুৱা ধৰণৰ কাম নকৰে শিকক আনক কেতিয়াও অন্যায় নকৰক আৰু নিজে আগবাঢ়ি যাওক আপোনালোকে কেতিয়াও নিজৰ বাহিৰে নিজৰ ঘৰখনৰ বাহিৰে নিজৰ ঘৰৰ মানুহকেইটাৰ বাহিৰে আজিৰ দিনত আজিৰ যুগত কাকো সহজে বিশ্বাস নকৰিব আৰু এটা কথা আপোনালোকক জনাওঁ যে কোনোবাই যদি মোক বিচাৰি কুলদীপক ফোন কৰে বা কুলদীপ ডেকাক ফোন কৰে তেতিয়াহ'লে মই আপোনালোকক জনাওঁ যে আজিৰ পৰা কুলদীপ ডেকা আমাৰ সৈতে নাই আমাৰ টীমত নাই আমাৰ কোনো ধৰণৰ অনুষ্ঠান কোনো ধৰণৰ কোনো ধৰণে জড়িত নহ'ব কুলদীপ ডেকা গতিকে আপোনালোকে মোক বিচাৰি যদি কুলদীপক ফোন কৰে তেতিয়াহ'লে সেয়া মই জনাওঁ যে কুলদীপক ফোন নকৰিব আৰু তেখেতে তেখেতে আগুৱাই যাওক নিজৰ নিজৰ ভৱিষ্যতটো গঢ়ক আৰু ইমান ডাঙৰ অপৰাধ কৰাৰ পাছত মোৰো মানে অকণমান মানুহৰ প্ৰতি বিশ্বাসটো কমি গ'ল আৰু ভাইটি আছিলে ঘৰতে আছিলে মানে এনেকুৱা এক মাহত পোন্ধৰ দিন আমাৰ ঘৰতে থাকে ল'ৰাটো আৰু কেতিয়াবা ফটো এডিট কৰিবলৈ কিবা কৰিবলৈ মোবাইলটো দিয়াটো স্বাভাৱিক কথা কিন্তু সেইটোকে যে সি সুযোগ হিচাপে ল'ব আৰু এনেকুৱা ধৰণৰ কাণ্ড কৰিব বুলি ভবা নাছিলোঁ গতিকে গম পালোঁ মাফ কৰিলোঁ আৰু আইনেও সহযোগ কৰিলে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু যিসকলে ছ'চিয়েল মিডিয়াৰ জৰিয়তে বা ব্যক্তিগতভাৱে মোক ইমান সহযোগ সহযোগিতা আগবঢ়াইছে বহুত বহুত ধন্যবাদ